সমগ্ৰ ৰাজ্যৰ লগতে লখিমপুৰ জিলাৰ বন সংমণ্ডলৰ সৌজন্যত হাৰমতি বন বিষয়া কাৰ্যালয়ত 68 সংখ্যক বন্যপ্ৰাণী সপ্তাহ পালন কৰা হয়। 1 অক্টোবৰৰ পৰা 7 অক্টোবৰলৈ উদযাপন কৰিবলগীয়া বন্যপ্ৰাণী সপ্তাহৰ আজি সজাগতামূলক শোভাযাত্ৰা হাৰমতিত বাহিৰ কৰা হয়। বনকৰ্মীসকলে হাতে হাতে প্লে কাৰ্ডত বিভিন্ন ধৰণৰ শ্লোগান লিখি সজাগতা সৃষ্টি কৰে। বন্যপ্ৰাণীয়ে পৰিৱেশৰ ভাৰসাম্য ৰক্ষা কৰে, বন্যপ্ৰাণী চিকাৰ নকৰিব, বন্যপ্ৰাণীক বাচি থাকিবলৈ দিয়ক, বন্যপ্ৰাণী সুৰক্ষা দিয়ক, বনাঞ্চল থাকিলেহে বন্যপ্ৰাণী থাকিব আদি বিভিন্ন শ্লোগান দি হাৰমতি বজাৰৰ মাজেৰে আহি হাৰমতি কাৰ্যালয় সমাপ্ত কৰে। জিলা বন বিষয়াই সাংবাদিকৰ আগত জানিবলৈ দিয়ে যে সোণালী জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি এইবাৰ চিত্ৰাংকন প্ৰতিযোগিতা আৰু শোভাযাত্ৰা কৰা হয়। আপোনালোকে দেখা পোৱা গৈছে যে প্ৰায় দুদিন ধৰি আপোনালোকে উদযাপন কৰি আছে, আগলৈও কৰিব বুলি জানিব পৰা গৈছে, কি ক'ব এখন হ'ব? আচলতে জয়জয়তে আপোনালোকক আমাৰ লখিমপুৰ জিলাৰ সোণালী জয়ন্তী উপলক্ষে আপোনালোক শুভেচ্ছা জনালোঁ। আমাৰ লখিমপুৰ জিলাৰ আজি 2 তাৰিখ আমাৰ সোণালী জয়ন্তীৰ লগত সংগতি ৰাখি আমাৰ 68তম বন্যপ্ৰাণী দিৱস আমি পালন কৰিব লৈছোঁ। যোৱাকালি আমি ইতিমধ্যে আমাৰ লখিমপুৰ ৰেঞ্জত আৰু হাৰমতি ৰেঞ্জত আমি চিত্ৰাংকন প্ৰতিযোগিতা আৰম্ভ কৰিছিলোঁ আৰু চিত্ৰাংকন প্ৰতিযোগিতা আজি মানে আমি বন্যপ্ৰাণী সুৰক্ষাৰ বাবে আৰু বন্যপ্ৰাণীৰ সজাগতাৰ বাবে আমি এটা শোভাযাত্ৰা ওলাব বিচাৰিছোঁ আৰু এইটো আমি আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টৰ সোণালী জয়ন্তী উপলক্ষে মানে সংগতি ৰাখি পেলাই এক প্ৰকাৰ বন্যপ্ৰাণী সুৰক্ষা বুলি ক'বলৈ গ'লে বিগত যোৱা বছৰৰ পৰা দেখা পোৱা গৈছে। 1 বছৰত কোনো ধৰণৰ ইয়াত বনধ্বংসই হওক বা বিভিন্ন বন্যপ্ৰাণীৰ চিকাৰ, বহু সম্পূৰ্ণ যিবোৰ অপৰাধ আছিলে এইবোৰ বন্ধ হৈ গৈছে। এক প্ৰকাৰ আপোনাৰ কাৰ্যকালতে ইয়াত লখিমপুৰ অহাৰ পাছৰ পৰা দেখা পোৱা গৈছে। গতিকে এইখিনি ষ্টাফেদি আমি যিমানখিনি বন্যপ্ৰাণীৰ সুৰক্ষা দিব মানে চেষ্টা কৰি আছোঁ আৰু যোৱা এবছৰ ধৰি পেলাই কোনো আমাৰ ডাঙৰ বন্যপ্ৰাণী এনেকুৱা হতাহত বা কোনোবা চিকাৰ কৰাৰ কেছ আমি এতিয়ালৈকে পোৱা নাই। তথাপিতো মাজে মাজে অসুখী কৰা কিছুমান আমি পাওঁ আৰু যোৱাকালিও ধৰক এই আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টতে হওক বা য'তেই হওক যেতিয়াই যি বন্যপ্ৰাণী ওলায় আমি লগে লগে গৈ পেলাই আমি উদ্ধাৰ কৰি পেলাই আনিব সক্ষম হৈছোঁ। যোৱাকালি আমাৰ এইবিলাক লখিমপুৰ ৰেঞ্জৰ ৰাতি খবৰ আহিছিলে যে এনেকৈ কাৰোবাৰ ঘৰত এটা অজগৰ ওলাইছিলে। ওলাব যাওঁতে আমাৰ ষ্টাফ এজনে মানে আমাৰ বিশেষ সঁজুলি নাই ধৰা, তথাপিতো আমাৰ মানুহে হাতেদিয়ে ধৰিছে, গতিকে হাতে ধৰোঁতে তাৰ হাততে মানে বেয়াকৈ কামুৰিলে। তথাপিতো আমি মানে আমাৰ ফালৰ পৰা আমি প্ৰচেষ্টা চলাই আছোঁ। এক প্ৰকাৰ লখিমপুৰ জিলাৰ ভিন্ন প্ৰান্তত বৰ্তমান শুনা পোৱা যায় যে আপোনাক এক প্ৰকাৰ বনপ্ৰেমী বুলি ৰাইজে মুখে মুখে নামটো উলিয়াইছে আৰু মোৰ লগত কেনেকুৱা লাগে আপোনাৰ? আৰু মই আমাৰ গোটেই ইমানখিনি ষ্টাফ আছে, গোটেই প্ৰেমীৰ কথা নহয়, মোৰ চাকৰিয়ে বন্যপ্ৰাণী হওক বা বনাঞ্চল হওক মোৰ দায়িত্ব, এইখিনি মই কৰিব। আগন্তুক আৰু কি কি পদক্ষেপ লৈছে সপ্তাহযোৰা কাৰ্যসূচীত আৰু বিশেষ আমি একো পদক্ষেপ হোৱা নাই, এইটোৱে আমাৰ লখিমপুৰৰ পৰা বাবুল বৰা, ৰিপৰ্ট AGNL ডিজিটেল।